আজিও মার যোৱা নাই পুনের পোর্চে কাণ্ডৰ চাঞ্চল্য। নাবালক চালকৰ দৌৰাত্মত দুই যুবক যুৱতীৰ মৃত্যুৰ বাতৰি জোকাৰি গৈছে সকলোকে। বৃহস্পতিবাৰে নাবালকজনৰ ককাকক জেৰা কৰিলে আৰক্ষীয়ে। ককাকৰ জেৰাত পোহৰলৈ আহিছে অন্য কিছু চাঞ্চল্যকৰ তথ্য, যি তথ্যই নাবালকজনৰ পিতৃ আৰু পৰিয়ালৰ ব্যৱসায় সম্পৰ্কে দিব পাৰে গোপন তথ্য। গেংষ্টাৰ জোতা ৰাজনৰ সৈতে সম্পৰ্ক আছিল ককাকৰ। সি বি আইৰ গোচৰত অভিযুক্ত আছিল ককাকজন। শিৱসেনাৰ নেতা অজয় ভোসলেক হত্যাৰ ষড়যন্ত্ৰ গোচৰ আছিল ককাকৰ বিৰুদ্ধে। অজয় ভোসলেক হত্যা কৰিবলৈ জোতা ৰাজনক যোগাযোগ কৰিছিল ককাকে। 2009 চনত ককাকৰ বিৰুদ্ধে ভূমি বিবাদৰো গোচৰ ৰুজু হৈছিল। এইজন ককাকেই থানাত গেৰেণ্টাৰ হিচাপে স্বাক্ষৰ কৰি মোকলাই নিছিল দুজনকৈ আই টি ইঞ্জিনিয়াৰক খুন্দিয়াই নিহত কৰা নাবালকজনক। ইপিনে নাবালকজনৰ পিতৃ আৰু বাৰৰ মালিক মেনেজাৰৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে পুণে আৰক্ষীয়ে। দুয়োজনকে আৰক্ষীয়ে নিজৰ জিম্মাত লৈ চলাই গৈছে তদন্ত। উল্লেখ্য যে নাবালক চালকজনৰ পিতৃ হৈছে এজন বিল্ডাৰ। ৰিয়েল ইষ্টেটৰ ব্যৱসায়ী পিতৃ বিকাশ আগৰৱালাই নিজ হাতে পুত্ৰৰ হাতত তুলি দিছিল পোৰ্চেখনৰ চাবি। গাড়ীখনৰ চালক থকাৰ পিছতো পুত্ৰক চলাবলৈ দিছিল। আনকি পুত্ৰই সুৰা সেৱন কৰা বুলি জানিও নিশাৰ পাৰ্টিলৈ যোৱাৰ অনুমতি দিছিল পিতৃ বিকাশ আগৰৱালাই। আৰক্ষীৰ তদন্তত পোহৰলৈ অহা মতে আৰক্ষীয়ে পোৱা নাই পিতৃ বিকাশ আগৰৱালাৰ দুটামান মোবাইল ফোন। গ্ৰেপ্তাৰৰ সময়ত পোৱা ফোনটো এটা সাধাৰণ ফোন বুলি জ্বলাইছে পুণে আৰক্ষীয়ে। তদুপৰি ঘটনাৰ পিছতে অন্তৰ্ধান হৈছিল পিতৃ বিকাশ আগৰৱালা। এতিয়া প্ৰশ্ন হৈছে বিকাশ আগৰৱালাই কিয় পলাইছিল আৰু মোবাইল ফোনকেইটা ক'ত লুকুৱাই ৰাখিছে। বিকাশ আগৰৱালাৰ মোবাইলত আছে নেকি কোনো গোপন তথ্য, তাক লৈ এতিয়া সন্দেহ উপজিছে পুণে আৰক্ষীৰ। ইপিনে দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়া হোৱাৰ পিছত জুবেইনাইল জাষ্টিছ বৰ্ডে জামিন বাতিল কৰিছে অভিযুক্ত নাবালক চালকজনৰ। জুবেইনাইল হোমত ৰখা হৈছে নাবালক চালকজনক। 5 জুনলৈ জুবেইনাইল হোমতে থাকিব কিশোৰজন। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।